সাবস্ক্রাইব করুন আমার এই চ্যানেলটো আর ভবিষ্যতের ভিডিও নোটিফিকেশনের বাবে বেল আইকনটো দবাওক। নমস্কার, আপনার পূর্বাঞ্চল ইউটিউব চ্যানেলে স্বাগত জানাইছো। আসলতে 2007 চন মানত মই এখন নহয় বহুত ট্যাঙ্কারৰ ভিতৰত মানে আর্মি আমার ফোর্সৰ ট্যাঙ্কারৰ ভিতৰত মই এক্সপিৰিয়েন্স কৰিছিলোঁ। তেতিয়া দিনৰ মানে কেমেৰা নাছিল আৰু এন্ড্ৰয়েড ফোন নাছিল, বা তেতিয়া দিনত মই এটা 3.2 মেগাপিক্সেল কেমেৰা লৈ ট্যাঙ্কৰ ভিতৰখননো কি মই ৰেকৰ্ড কৰিছিলোঁ। তাৰে মই আজি ভিডিঅ'টো বহুত দিনত পালোঁ আৰু মই আপোনালোকক আগত মানে আপলোড কৰিবলৈ লৈছোঁ যাতে আপোনালোকেও চাওকচোন ভিতৰতনো কি থাকে এখন ট্যাঙ্কাৰৰ ভিতৰত, আৰু মোৰ এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব, আৰু যদি ভাল পায় লাইক কৰক, কমেণ্ট কৰক, আৰু ছাবস্ক্ৰাইব যদি নাই কৰা কাইণ্ডলি ছাবস্ক্ৰাইব কৰক। ধন্যবাদ। Thank you so much.